Hi everyone, আপনালোক সকলোকে মোৰ অন্য এটা ৰেচিপি ভিডিঅলৈ স্বাগতম জনাইছো। মই আজি আপনালোকলৈ লৈ আহিছো এটা স্পেশাল ৰেচিপি। হেইটো হৈছে হোৱাইট চিকেন গ্ৰেভি। স্পেশালিটিটো হৈছে ই হোৱাইট হৈ থাকে আৰু ইয়াক বহুত বেলেগ বেলেগ নামেৰে জনা যায়। বহুত ঠাই বিশেষে বেলেগ বেলেগ নাম ধৰি কোৱা হয়। হোৱাইট চিকেন বুলিও কয়, ইজিকে হোৱাইট চিকেন বুলিয়ে কোৱা হয়, কিন্তু মাখানে চিকেন বুলি কয়, মোগলাই চিকেন বুলি কোৱা হয়, কিন্তু মই হোৱাইট চিকেন বুলিয়ে ৰেচিপিটো নাম দিছোঁ। আৰু এই ৰেচিপিটো স্পেচিয়েল অকেজনৰ কাৰণে পাৰফেক্ট হয়। দেখাত বহুত টান যেন লাগিলেও মই আজি আপোনালোকক একদম সহজ পদ্ধতিত বনাই দেখাম। তেতিয়াহ'লে ভিডিঅ'টো স্কিপ নকৰাকৈ আপোনাক সকলোৱে ভিডিঅ'টো শেষলৈকে চাওক আৰু বলক তেনেহ'লে ভিডিঅ'টোৰ মাজলৈ যাওঁ। হোৱাইট চিকেন গ্ৰেভিৰ কাৰণে মই লৈছোঁ এয়া 3 পোৱা চিকেন। এইখিনি কাজু তিয়াই ৰাখিছোঁ, এইখিনি মছলা কেঁচা মছলা, আদা নহৰু কেঁচা জলকীয়া তেজপাত আৰু এইখিনি মেইন ইনগ্ৰিডিয়েণ্টছ দৈ আৰু শুকান মছলা কি ক'ত দিওঁ মই বনাই থাকোঁতে আপোনালোকক দেখাই থাকিম। এইখিনি গোটাই লৈছোঁ, ব'লক তেনেহ'লে ৰেচিপিটোৰ মাজলৈ যাওঁ। চিকেনখিনি প্ৰথম মেৰিনেট কৰি লওঁ। মই এচামুচ ডাঙৰকৈ এচামুচ নিমখ দিছোঁ, পিছত দৰকাৰ হ'লে আৰু দিম। আৰু এইখিনি দৈ, ঘৰৰ দৈ হয়, টেঙাও নহয় মিঠাও নহয় দেই, নৰ্মেল দৈ যিটো সেইটো দিছোঁ। দৈখিনি হাতেৰে মেৰিনেট কৰিলে বেছি ভাল হয়, তেতিয়া চিকেনখিনি ভালকৈ হেৰি ষ্টাফ হৈ যায়। চিকেনখিনি মই আধা ঘণ্টাৰ কাৰণে ফ্ৰিজত ৰাখি দিম। এতিয়া দৈ দি মেৰিনেট কৰাৰ কাৰণে চিকেনটো কিমান ছফ্ট হয় আপোনালোকে খালে গম পাব। মই সেইটো কাৰণে দৈ দি মেৰিনেট কৰিছোঁ, দৈ দি মেৰিনেট কৰিবই লাগে, সেইটো কাৰণে মই এইখিনি আধা ঘণ্টাৰ কাৰণে পিছত থৈ দিম। এতিয়া কেৰাহীটো অকণ গৰম হ'বলৈ দিওঁ। এয়া মই 3 চামুচমান ৰিফাইন অইল দিছোঁ, আপোনালোকে যিকোনো অইল ব্যৱহাৰ কৰিব পাৰে। এয়া মোৰ ৰিফাইন গৰম হৈ গ'ল। ইয়াত মই এতিয়া জিৰা, ইলাচি, ডালচেনি আৰু তেজপাতখিনি গোটেইখিনি একেলগে দি দিছোঁ। এইখিনি 10 ছেকেণ্ডমান ভাজিব লাগিব। এয়া মোৰ হৈ গ'ল 10 ছেকেণ্ড ভজা। ইয়াত মই এতিয়া আদা নহৰু বটাখিনি এড কৰি দিছোঁ। আদা নহৰুখিনি 15-20 ছেকেণ্ডমান ভাজিব লাগিব। গ্ৰেভি বনাম, হোৱাইট চিকেন গ্ৰেভি বনাম, সেইটো কাৰণে গোটেইখিনি বস্তু বগাকৈয়ে ৰাখিব লাগিব। এতিয়া মই মেৰিনেট কৰি থোৱা চিকেনখিনি ইয়াত দি দিছোঁ। এইখিনি হাই ফ্লেমত 5 মিনিটমান ভাজিব লাগিব। এয়া দেখিছে মই 5 মিনিট ভাজি ল'লোঁ মাংসখিনি। তাৰপিছত মই এতিয়া এনেকৈ ফালি ৰখা পিঁয়াজকেইটা দি দিছোঁ। পিঁয়াজকেইটা কি কৰোঁ আপোনালোকে চাই থাকক মোৰ ভিডিঅ'টো স্কিপ নকৰাকৈ, তেতিয়া গম পাব। এতিয়া মই এইখিনি ঢাকোন মাৰি ৰাখি দিম। এয়া দেখিছে পানী ওলাইছে, কিন্তু মই এয়া এক্সট্ৰা পানী এড কৰা নাই, দৈ পাই ওলাইছে পানী। মই এইখিনি ঢাকোন মাৰি ৰাখি দিওঁ। এয়া দেখিছে কিমান ধুনীয়াকৈ কাষৰ পৰা তেল বিৰিঙি আহিছে। আৰু এতিয়া এই পিঁয়াজখিনি ধুনীয়াকৈ বইল হৈ গ'ল, মই এতিয়া কাঢ়ি ল'ম। পিঁয়াজখিনি ধুনীয়াকৈ বইল হৈ গ'ল ভাপতে, মই এতিয়া এক্সট্ৰাকৈ উঠাই লওঁ এইখিনি। এইটো চিকেন গ্ৰেভিত এক্সট্ৰাকৈ পানী দিয়াৰ কোনো দৰকাৰেই নহয়, কাৰণ দেখিছেই, কাৰণ দৈ দিয়া আছে, দৈৰ পৰা যথেষ্টখিনি পানী ওলাইছে আৰু চাওক কিমান ধুনীয়াকৈ অইল ওলাই আহিছে। এনেকৈ ল' টু মিডিয়াম ফ্লেমত আপোনালোকে চিকেনখিনি ভাজি থাকিব, এক্সট্ৰা অইল ছেপাৰেট হৈ হৈ গৈ থাকিব। যিমান ল' ফ্লেমত ভাজিব সিমান চিকেনখিনি খাবলৈ সোৱাদ হয়। আৰু এইটো চিকেন গ্ৰেভিৰ এটাই বিশেষত্ব, ইয়াত বেছি মছলাৰ দৰকাৰ নহয়, অকণমান জিৰা আৰু কেইটামান কাজু দৰকাৰ হয় খালি। আপোনালোকে চাই থাকক মই ক'ত কেনেকৈ ব্যৱহাৰ কৰিছোঁ। এয়া মোৰ মাংস 70% সিজিয়ে আহিলে। ইয়াত মই এচামুচ জালুকৰ গুড়া এড কৰি দিছোঁ। এই গ্ৰেভিটোত বেছি মছলা নালাগে, খালি গোটা জিৰা আৰু জালুক হ'লেই হৈ যাব। দেখিছে বইল কৰি থোৱা পিঁয়াজখিনি
মই মিক্সিত দি দিছোঁ আৰু এয়া কেঁচা জলকীয়া দুটা আৰু 10-12টামান কাজু দি দিছোঁ মই এখিনি ধুনীয়াকৈ এটা ফাইন পেষ্ট বনাই ল'ম মই এতিয়া এয়া দেখিছে কিমান ধুনীয়া পেষ্ট বনাই ল'লোঁ এইখিনি মই এতিয়া মাংসত ইউজ কৰিম এইখিনি কাজু জলকীয়া আৰু পিঁয়াজৰ পেষ্টখিনি মই দি দিলোঁ পানী মই এড কৰিছোঁ ইয়াতকৈ আৰু বেছি এড কৰিব নালাগে কাৰণ মই মিক্সি বাতিটো আৰু খালিহে দিছোঁ এক্সট্ৰা পানী আৰু এড কৰা নাই এয়া চাওক মই তিনিটা কেঁচা জলকীয়া এড কৰিছোঁ কাৰণ হোৱাইটৰ লগত গ্ৰীণটো ভাল কম্বিনেশ্যন হয় সেইটো কাৰণে দিছোঁ বা আপোনালোকে অকণমান বেছি জ্বলা খাওঁ বুলি ভাবিলে জলকীয়াকেইটা ফালি ফালি দিব পাৰে মই দুটাকৈ দি দিছোঁ এইখিনি অকণমান ঢাকোন দিব ৰাখি দিম এইখিনি কাজু দিয়াৰ পিছত মই অকণমান ঢাকোন মাৰি ৰাখি দিওঁ এয়া দেখিছে চিকেন মোৰ হৈছেহি আৰু গ্ৰেভি কাষেদি কিমান অইল ছেপাৰেট হৈ গৈছে দেখিছে লাষ্টত মই এয়া গৰম মছলা এচামুচ এড কৰিছোঁ আছে এচামুচ কচুৰি মিঠি লৈছোঁ এইখিনি এনেকৈ হাতেৰে ক্ৰেচ কৰি এনেকৈ দি দিব এয়া মোৰ হোৱাইট চিকেন গ্ৰেভি ৰেডি এনেকৈ বনালে বিৰাটেই খাবলৈ টেষ্টি হয় চিকেনটো কাৰণ সদায় মা মছলা দি খাই থকা হয় যিহেতু এদিন এনেকৈ বনাই খাব আৰু কেনেকুৱা পায় মোক কমেণ্ট কৰি জনাবলৈ নাপাহৰিব আৰু এটা বস্তু ইয়াত দিবলৈ আছে মই এয়া দেখিছে মই এক চামুচ বাটাৰ লৈছোঁ আপোনালোকে বাটাৰ নাথাকিলে ক্ৰীম এড কৰিব পাৰে মই বাটাৰ এড কৰি দিছোঁ মোৰ চিকেন গ্ৰেভি ৰেডি ইমান টেষ্টি হয় নহয় মই আপোনালোকক কৈছোঁ এবাৰ ঘৰত ট্ৰাই কৰিবই কৰিব বিৰাটেই টেষ্টি হয়